So guys, আজি এটা স্পেশাল চিকেন কারি বনাইবলে চাইছিলু সো ভাবিলু ভিডিও কই থৈ দিও সো প্রথমতে ইয়াত কি কৰিছো আমি চিকেন কি ধুনিয়াকে ধুই ললো ধুই লোৱাৰ পিছত থৈ দিছিল এটা মানে বাসনত বাসন থাকে কি গলো তাইছত কেৰাহিখন ধুই গৰম কৰিলো কেৰাহিখন গৰম কৰা পিছত কেৰাহিত অলপ ঘিউ দিলো ঘিউ দিয়া পিছত কি হল যেটা ঘিউ কিনি গৰম হল তাইছত একো আদা নহৰ পিয়াজ চিয়াজ একো দিয়া নাই অকল মাংসখিনি দিছো এটা ফ্রাই হবল দিছো তাইছত কি কৰিব লাগিব স্টেপ বাই স্টেপ কৈছো এটা আসলে আমি আজি কেৰাহি চিকেন বনাইছো সো দেখিছে ঘিউ ধুনীয়াকৈ ফ্রাই হৈ আছে ইয়াত আপোনাৰ কোনো ধৰণৰ আদা নহৰু পিয়াজ চিয়াজ এটা দিব নালাগে প্ৰথমতে মাংসখিনি এনেকৈ ফ্রাই কৰিব লাগিব আপোনালোকে এই বস্তু বনাই চাব বহুত বেছি টেষ্টি হয় সো গাইছ মাংসখিনি ধুনীয়াকৈ সিজিলে কি কৰিব আপোনালোকে দেখিছে মাংসটো ধুনীয়াকৈ যিটো পিংক কালাৰ থাকে সেই পিংক কালাৰটো যাবলৈ দিব তেতিয়ালৈকে আপোনালোকে ধুনীয়াকৈ সিজাই দিব তাৰপিছত আৰু কি কৰিছো এখন প্লেটত ধুনীয়াকৈ ইয়াত কি আছে এইটো বিলাহী কাটি লৈছো দীঘল দীঘলকৈ বিলাহীটো কাটিব তাৰপিছত জলকীয়া ল'ব এনেকৈ আলুটো গোটা গোটাকৈ ল'ব কিন্তু আলুটো গোটা গোটাকৈ লৈ যদিও কটাৰীখন ইয়াত খুচি দিব অলপ তেতিয়া যাতে নিমখটো সোমায় তাৰপিছত ধনিয়া আছে ধনিয়া লৈছোঁ সেইফালে পিঁয়াজ আছে পিঁয়াজটো কাটিব লাগিব পিঁয়াজটো বিলাহীটোতকৈ সৰু সৰুকৈ কাটি মিহিমিকৈ যাতে সোনকালে গলি যায় কি কৰিম ইয়াতে আৰু আদা নহৰু খুন্দি থোৱা আছে সেয়া দি দিম চ' এতিয়া কি কৰিম ইয়াতে আদা নহৰু খুন্দিছিলোঁ যিখিনি আদা নহৰু দি দিম আৰু লগতে এটা তেজপাত দি দিম দেখিছে আদা নহৰুখিনি দি দিলো ধুনীয়া গোন্ধ এটা আহিছে ধুনীয়াকৈ লৰাব লাগিব তাৰপিছত এতিয়া এবাৰ ঢাকি দিম চ' মাংসখিনি ধুনীয়াকৈ সিজি আছে আদা নহৰু দিয়াৰ পিছত যিটো মিডিয়ামত ল'ব যাতে লাগি নহয় বস্তুটো এতিয়া আমি ইয়াতে কি কৰিম বিলাহীখিনি দি দিম বিলাহী আৰু লগতে পিঁয়াজখিনি চ' এইখিনি দি পেলাই ধুনীয়াকৈ ঢাকি পেলাই সিজিবলৈ দিম চ' এতিয়া বিলাহীখিনি দি দিয়াৰ পিছত ধুনীয়াকৈ সিজি আছে এতিয়া আমি কি কৰিম ইয়াত আলুখিনি দি দিম আপোনালোকে ভাবিছে চাগে হালধি দিয়া নাই তাৰপিছত মছলা চছলা একো দিয়া নাই কি বনাইছোঁ এইখন কিন্তু মছলাটো দিম এতিয়া নহয় বইল চিকেন নহয় বনোৱা নাই আচলতে যেতিয়া আপোনালোকে গম পাব মানে শেষতকৈ যেতিয়া ভিডিঅ' চাব তেতিয়া বুজিব কিমান বেছি টেষ্টি হয় এইটো চব ধুনীয়াকৈ সিজি আছে এতিয়া আকৌ ঢাকি দিম ধুনীয়াকৈ সিজিবলৈ দিম এতিয়া তো এইখিনি ধুনীয়াকৈ সিজি আছে দেখিছে বহুত ধুনীয়া হৈছে দেখিছে গোন্ধটো বহুত ধুনীয়া হৈছে মাংসৰ আলুটো গোটাকৈ এনেকৈ সৰু সৰু আলু গোটাকৈ দিলে খাই ভাল লাগে কালাৰটো বিলাহীটোৱে এটা ধুনীয়া কালাৰ আনি দিছে এতিয়া আমি ইয়াতে কি কৰিম পানী দি দিম ইয়েছ পানী দি দিম ইয়াত আমি এতিয়া পানীটো আপোনালোকে নিজৰ জোখসংখ্যা দিব কিমানটো দিব খোজে এতিয়া আৰু অলপ দিম এইটো পানী কাৰণ আমি এইটো চিকেন বচ হৈ যাব এতিয়া কি কৰিম ধুনীয়াকৈ সিজিবলৈ দিম এতিয়া ইয়াত অলৰেডি এটা কালাৰ আহিছে দেখিছে হালধি চালধি একোৱেই দিয়া নাই সেইবিলাক এতিয়া দিব নালাগে দিব লাগিব পিছত দিব লাগিব মই কৈ আছোঁ আপোনালোকক আপোনালোকে খালি ভিডিঅ'টো শেষলৈকে চাই দিব চ' গাইছে এইবিলাক দেখিছে ধুনীয়াকৈ সিজি আছে ইয়াৰ উপৰি আপোনালোকে ইয়াত পানী নিদিয়াকৈও বনাব পাৰে পানী নিদিয়াকৈ আপোনালোকে বিলাহীখিনি সৰহকৈ দি পেলাই বিলাহী পানীতে আপোনালোকে সিজাব পাৰে চ' দেখিছে ধুনীয়াকৈ কিমান ধুনীয়া এটা কালাৰ আহিছে আহি পানীখিনি এইখিনি গোটেইখিনি শুকাই যাবগৈ চ' এতিয়া আমি ইয়াত কি কৰিম জিৰা দিম চ' এচামুচ জিৰা দিম চ' জিৰা দিলোঁ দুটকীয়া পেকেটটো গোটেই দি দিছোঁ ইয়াত আমি এটা কি কৰিম ইয়াত যিটো ৰেড চিলি পাউডাৰ আছে সেইটো দিম এতিয়া সেইটো অলপ সৰহকৈ দিব লাগিব এইটো যিহেতু আমি ইয়াত হালধি নিদিওঁ চ' অলপ দিলোঁ ৰেড চিলি ধুনীয়া কালাৰ এটা আহিব এতিয়া অলপ চিকেন মছলা দিম ইয়াতে আৰু লাষ্ট কি দিম হালধি কি চৰি ধনিয়া দিম ধনিয়াটো অলপ সৰহকৈ দিম ধনিয়া দিম চ' এতিয়া ধুনীয়াকৈ সিজিবলৈ দিম ঢাকনাখন নেপাৰোঁ নামাৰোঁ মানে যাতে ঢাকনাখন নামাৰোঁ যাতে এই পানীখিনি শুকাই যায় দেখিছে ধুনীয়া কালাৰ এটা আহিছে এতিয়া মছলা দিলত
So there is a dunya ko hizia sa. Ite ami ki koi miyate nimok dim. Nimok to apne ke zukhon khai dibo. So yara nimok dim itya. So mo zukhon zay nimok lo so ek nimok kin dim itya. Tune mere hizibal dim. So guys, dekhi se dunya ko ek ni hizia sa. Apne ke pani to nidiu banana paay. Pani to nidiu banana besi dunya hai khabar hai. Amar aji manu dehega na ami pani to akman di dasu. So ek dunya kin dim. Dunya kin pura dihol dihol ke disu. So dhoniya ki dim aru eta twist ase aru he twist hote jolokia olop kesa jolokia dim jiske nindu already jola hoise tanike kesa jolokia olop dim etia dhoniya ko hijibol di aru nomai khale hol jodi video sai bhal bhal like share korba channel to subscribe korbo.